নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। WTC 2023ৰ ফাইনেল অনুষ্ঠিত হ'ব জুনৰ 7 তাৰিখৰ পৰা 11 তাৰিখলৈকে, য'ত নেকি ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া মুখামুখি হ'ব। ভাৰতৰ বাবে ভাল সুযোগ WTC ফাইনেল জিকি আৰু এটা ICC খিতাপ নিজৰ নাম কৰাটো, ICC ট্ৰফি নিজৰ নাম কৰাটো। WTC ফাইনেলৰ বাবে ভাৰতীয় টীম ঘোষণা কৰা হৈছে, কিন্তু তাৰ আগতে আমি কৈ ল'ব বিচাৰিছোঁ যে আজি আমাৰ ভিডিঅ'টো আগবঢ়াইছে এটা ৱেবছাইটে। সেই IPLত যুক্ত হওক ভাৰতৰ আটাইতকৈ বিশ্বাসযোগ্য অটো ডিপ'জিট আৰু অটো উইথড্ৰল ৱেবছাইটৰ সৈতে, য'ত নেকি 24/7 কাষ্টমাৰ ছাপৰ্ট আপোনালোকে পাব। ফাৰ্ষ্ট ডিপ'জিটত আপোনালোকে ইয়াত পাব 100% বনাছ, আৰু প্ৰতিটো ডিপ'জিটত আপোনালোকে পাব 10% বনাছ। ইয়াত আপোনালোকে কেতিয়াও হাৰিব নোৱাৰে, হৰাৰো বনাছ আছে। গতিকে পিন কমেণ্ট আৰু ডেছক্ৰিপশ্যনত আপোনালোকে ইয়াৰ লিংক পাব। ভাৰতীয় টীমৰ 15জনীয়া সদস্যৰ টীম এনেকুৱা ধৰণৰ: ৰোহিত শৰ্মা অধিনায়ক, শুভমান গিল, চেতেশ্বৰ পূজাৰা, বিৰাট কোহলি, অজিংক্য ৰাহানে ঘূৰি আহিছে, অজিংক্য ৰাহানে বহু দিনৰ মূৰত ইণ্ডিয়ান টীমত, টেষ্ট টীমত, KL ৰাহুল, KS ভৰত, ৰবিচন্দ্ৰন অশ্বিন, ৰবীন্দ্ৰ জাদেজা, অক্ষৰ পেটেল, শাৰ্দুল ঠাকুৰ, মহম্মদ শামী, মহম্মদ সিৰাজ, উমেশ যাদৱ আৰু জয়দেৱ উনাটকাট। ৰাহানে এনেকুৱা এটা চেহেৰা, যিটো চেহেৰা বাহিৰ হৈ আছিলে ইণ্ডিয়ান টীমৰ পৰা, টেষ্ট টীমৰ পৰা, আৰু ঘূৰি আহিছে। IPLত ভাল খেলি আছে, লগতে শ্ৰেয়স আয়াৰো ইঞ্জৰ্ড হৈ আছে। গতিকে শ্ৰেয়স আয়াৰ ইঞ্জৰ্ড হৈ থকাৰ বাবে ৰাহানে টীমত আছে বুলি বহুতে ক'ব বিচাৰিছে। শ্ৰেয়স আয়াৰ, বুমৰাহ আৰু ঋষভ পণ্ট, এই তিনিজনক কিন্তু বহুত মিছ কৰিব ভাৰতীয় টীমে WTC ফাইনেলৰ ক্ষেত্ৰত। তিনিটা ডাঙৰ নাম বিশেষভাৱে মিছ কৰিব। এতিয়া ফাইনেলত প্লেয়িং ইলেভেন কেনেকুৱা হ'ব পাৰে, এই বিষয়ে ভাৰতৰ পূৰ্ব ক্ৰিকেটাৰ সুনীল গাভাস্কাৰে মন্তব্য কৰিছে। সুনীল গাভাস্কাৰে কৈছে যে প্লেয়িং ইলেভেন এনেকুৱা হ'ব পাৰে: শুভমান গিল, ৰোহিত শৰ্মা, চেতেশ্বৰ পূজাৰা, বিৰাট কোহলি, অজিংক্য ৰাহানে, KL ৰাহুল, ৰবীন্দ্ৰ জাদেজা, ৰবিচন্দ্ৰন অশ্বিন, জয়দেৱ উনাটকাট, মহম্মদ শামী আৰু মহম্মদ সিৰাজ। গতিকে এটা ভাল প্লেয়িং ইলেভেনে নিৰ্বাচিত কৰিছে সুনীল গাভাস্কাৰৰ ফালৰ পৰা। ঠিক সেইদৰে আন কিছুমান চ'ৰ্চে এনেকুৱা ধৰণৰ হ'ব বুলি প্লেয়িং ইলেভেনটো প্ৰিডিক্ট কৰিছে: ৰোহিত শৰ্মা, শুভমান গিল, চেতেশ্বৰ পূজাৰা, বিৰাট কোহলি, অজিংক্য ৰাহানে, ৰবীন্দ্ৰ জাদেজা, KS ভৰত, শাৰ্দুল ঠাকুৰ, জয়দেৱ উনাটকাট, মহম্মদ শামী আৰু মহম্মদ সিৰাজ। অৰ্থাৎ ইয়াত স্পিন বলাৰ খেলুৱা নাই ৰবীন্দ্ৰ জাদেজাৰ বাদে। গতিকে এনেকুৱা ধৰণৰ হ'ব বুলিও কৈছে কিছুমানে। বাকী যি কি নহওক, অষ্ট্ৰেলিয়াক হৰুৱাই WTC ফাইনেল জিকি WTC ট্ৰফি দখল কৰা সুন্দৰ সুযোগ ভাৰতৰ হাতত আছে। আমি আশা কৰিছোঁ যে ভাৰতে ট্ৰফিটো জিকিবলৈ সক্ষম হ'ব। এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।